বিধায়ক কমলাক্ষ দে পূর্কাস্থৰ বাগিচা ক্ৰয় কেলেংকাৰিক লৈ সক্ৰিয় হৈছে মুখ্যমন্ত্ৰীৰ তদাৰকি কুখৰ অনুসন্ধান। বাগিচাখনৰে নাম হাঙুৰ খাই পৰা কেইবাজনো লোক ইতিমধ্যে ভিজিলেন্সৰ জেৰাৰ সন্মুখীন হৈছে। শনিবাৰে বাগিচাখনৰ পূৰ্বৰ স্বত্বাধিকাৰী অশ্বিনী মৌৰে আৰু তেওঁৰ জীয়ৰী জেৰাৰ সন্মুখীন হয়। দিনৰ 12 বজাৰ পৰা 4 ঘণ্টা ধৰি তেওঁলোকক জেৰা কৰি বাগিচাখনৰ সন্দৰ্ভত নানান তথ্য সংগ্ৰহ কৰে। চাহ বাগিচা ক্ৰয় কেলেংকাৰীৰ সন্দৰ্ভত পুৰুকাষ্ঠ বিধায়ক পুৰুকাষ্ঠৰ সহযোগী আন এগৰাকী লোকক কিন্তু আজি তৃতীয়বাৰৰ বাবে চি এম ভিজিলেন্সে তেওঁক তলব কৰিছে। দিনৰ প্ৰায় 12 মান বজাত যিখন ইতিমধ্যে চাহ বাগিচাক লৈ ইতিমধ্যে সমগ্ৰ কেলেংকাৰীৰ তথ্য উদ্ঘাটন হৈছে, সেই চাহ বাগিচাখনৰ পূৰ্বৰ স্বত্বাধিকাৰী অশ্বিনী মূৰে নিজ জীয়ৰীৰ সৈতে আহি উপস্থিত হৈছে। ইয়াৰ পূৰ্বে বাগিচাখনৰে নাম হাঙুৰ খাই পৰা বিধায়ক কমলাক্ষৰ ভাতৃ কল্যাণ দেৱ পূৰ্কাষ্ঠ আৰু ভাই বোৱাৰীকো জেৰা চলাইছিল ভিজিলেন্সৰ দলে। একেদৰে জেৰাৰ সন্মুখীন হৈছিল বাগিচাখনৰ অন্যতম অংশীদাৰ কিশোৰ দাস, সুমন ধৰ আৰু অলকেশ দাস। জেৰা চলোৱা হৈছিল বাগিচাখনৰ গাণনিক ৰাতুল দে তথা প্ৰণৱজিৎ দাসক। ভিজিলেন্সৰ সূত্ৰই জনোৱা মতে পৰৱৰ্তী সময়ত বিধায়ক কমলাক্ষ দেকো জেৰা চলোৱাৰ সম্ভাৱনা আছে। প্ৰমোদ নগৰ টি ষ্টেট ক্ৰয় কৰা বিষয়টোক লৈ ভিজিলেন্সৰ জালত পৰাৰ পিছত বিষয়টোক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰি বিধায়কজনে প্ৰশ্ন তুলি কৈছিল, সনাতনীয়ে ক্ৰয় কৰা বাগিচাখনক লৈ মুখ্যমন্ত্ৰীৰ ভিজিলেন্সৰ কিয় ইমান তৎপৰতা? এতিয়া আমি কৈছোঁ যে আমি আদৰণি জনাইছোঁ, আমি 5 জন সনাতনী মিলি কেনে এই বগানটো কিনিছিলোঁ। এতিয়া মুখ্যমন্ত্ৰী সদায় কৈ থাকে সনাতনী সনাতনী কৈ থাকে, সনাতনী সভ্যতা হয়। আমি 5 জন সনাতনী মিলি কেনে 3 কোটি টকাৰ এটা বাগান কিনিছিলোঁ, মই অকলে কিনিব নোৱাৰি। নকলেও চলে, কেইবা কোটি টকা বিনিয়োগ কৰি ক্ৰয় কৰা প্ৰমোদ নগৰ টি ষ্টেটক কেন্দ্ৰ কৰি দলৰ ভিতৰে বাহিৰে নতুন বিতৰ্কত হাঙুৰ খাই পৰিছে বৰাকৰ জ্যেষ্ঠ কংগ্ৰেছী বিধায়কজন। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ।